নমস্কার মা উৎপল আকৌ বৈঠক বহিছে হোটেল লিলিত এই লিলি হোটেলৰ বৈঠকতে গঠন হৈছিল বিৰোধী ঐক্যমঞ্চ পৰৱৰ্তী সময়ত যাক অভিহিত কৰা হৈছিল অসম সম্মিলিত মৰ্চা চমুকৈ অসম হিচাপে সেই লিলিতে এদিন ভংগ হৈ যায় অসম উপনিৰ্বাচনৰ পাছত আকৌ কংগ্ৰেছক সামৰি অসম গঠনৰ কুচকাৱাজ চলিছে কিন্তু বিৰোধীয়ে জনা উচিত যে লিলিৰ বৈঠকে নহয় এখন বিকল্প অসমৰ নক্সাইহে অসমৰ বিৰোধী শক্তিক সফলতা আনি দিব পাৰে শাসক দল বিজেপিয়ে তৃণমূল পৰ্যায়লৈকে নিজৰ সংগঠন বিস্তাৰ কৰাই নহয় প্ৰতি মুহূৰ্ততে নিজৰ সংগঠন তৎপৰ কৰি ৰাখিছে একে সময়তে চৰকাৰী আঁচনিৰ অধীনত সামৰি লোৱা হৈছে লাখ লাখ হিতাধিকাৰীক 27 লাখ পৰিয়ালে নিয়মীয়াকৈ অৰুণোদয় আঁচনিৰ ধন লাভ কৰি আছে 32 লাখ মহিলাক দিয়া হ'ব 10,000 টকা 48,000 শিক্ষাৰ্থীয়ে লাভ কৰিব স্কুটি বিহু কমিটি ৰাস কমিটিলৈ বৰঙণি আছে চৰকাৰে মাহে মাহে হাজাৰ কোটিৰ ঋণ লৈ হ'লেও নিষ্ঠাৰে আঁচনিৰ ধন নিয়মীয়াকৈ বিতৰণ কৰি আছে বিজেপিৰ এই প্ৰলোভনৰ ৰাজনীতিৰ সন্মুখত কোনোবাই 1250 টকাৰ সলনি 3,000 টকা মাহিলী প্ৰদান কৰিব বুলি ঘোষণা কৰিলেই একেদিনাই অসমৰ ৰাজনৈতিক প্ৰেক্ষাপট সলনি হৈ নাযায় কাৰণ দিয়াৰ প্ৰতিশ্ৰুতি আৰু পাই থকাৰ অনুভৱ দুটা সুকীয়া বিষয় এনে পৰিস্থিতিত বিৰোধীৰ হাতত এটাই বিকল্প আছে এখন বিকল্প অসমৰ নক্সা জনসাধাৰণৰ সন্মুখত বিশ্বাসযোগ্যভাৱে দাঙি ধৰা বিজেপিয়ে নগদ ধন বিতৰণ আৰু ফ্লাইঅভাৰ নিৰ্মাণৰ জৰিয়তে উন্নয়নৰ যি মডেল অসমবাসীৰ সন্মুখত দাঙি ধৰিছে তাৰ বিপৰীতে এক স্বনিৰ্ভৰশীল স্বাৱলম্বী আৰু স্বাভিমানী উন্নয়নৰ বিস্তাৰিত নীল নক্সা অসমবাসীৰ সন্মুখত দাঙি ধৰাটোকে বিৰোধীৰ প্ৰাথমিকতা হ'ব লাগিব 1982 চনৰ 17 ডিচেম্বৰত মাৰ্কিন চোৰাংচোৱা সংস্থা CIA অসমৰ অৰ্থনৈতিক গুৰুত্ব সন্দৰ্ভত এক প্ৰতিবেদন প্ৰস্তুত কৰিছিল য'ত লিখা হৈছিল এইদৰে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য অসমে হৈছে ভাৰতৰ একমাত্ৰ নিজা খাৰুৱা তেল উৎপাদন কৰিব পৰা ৰাজ্য এই বছৰৰ তৃতীয় কোৱাৰ্টাৰত অসমৰ তৈল ক্ষেত্ৰত 5,50,000 মেট্ৰিক টন পেট্ৰলিয়াম উৎপাদন হৈছে যিটো ভাৰতৰ নিজা উৎপাদনৰ 60%। সেই একেটা বছৰত ভাৰতৰ মুঠ পেট্ৰলিয়াম উৎপাদন হৈছিল 9,50,000 মেট্ৰিক টন অসমৰ কৃষিৰ বিষয়ে একেখন প্ৰতিবেদনত লিখা হৈছে এইদৰে অসমৰ কৃষি ভাৰতৰ বাবে বিশেষভাৱে প্ৰয়োজনীয় বিষয় কাৰণ অসমৰ বৈদেশিক মুদ্ৰা উপাৰ্জনৰ ক্ষমতা আছে অসমে ভাৰতত উৎপাদন হোৱা চাহৰ 50% আৰু মৰাপাতৰ 20-25% বিগত 5 বছৰ ধৰি উৎপাদন কৰি আহিছে ভাৰতৰ মুঠ ৰপ্তানিৰ 40% এই চাহ আৰু মৰাপাতৰ পৰাই আহে অসমে ভাৰতৰ ধানৰো 5% উৎপাদন কৰে যদিও ধান আৰু ঘেঁহুৰ আমদানি চলি আছে দীৰ্ঘকালীনভাৱে অসমত নতুন প্ৰযুক্তি আৰু খেতিৰ পদ্ধতি সলনি কৰি ধানৰ উৎপাদন বৃদ্ধিৰ প্ৰচুৰ সম্ভাৱনা আছে চীনত যিধৰণৰ প্ৰযুক্তি কৃষিত ব্যৱহাৰ হয় সেই একেই পদ্ধতিৰে অসমত ধানৰ উৎপাদন বৃদ্ধি কৰিব পৰা যায় উদাহৰণস্বৰূপে চীনৰ কুৱাংটুং আৰু অসমৰ জলবায়ু একেই তাত প্ৰতি হেক্টৰত 2,750ৰ পৰা 3,000 কিলোগ্ৰাম ধান উৎপাদন হয় ইয়াৰ বিপৰীতে অসমত প্ৰতি হেক্টৰত 1,400 কিলোগ্ৰাম ধানহে উৎপাদন হয় সেয়া আছিল 1962 চনত মাৰ্কিন চোৰাংচোৱা সংস্থাই দিয়া প্ৰতিবেদন কিন্তু তাৰ পাছৰ দশকবোৰত অসমে নিজৰ সম্ভাৱনাবোৰ বিকাশ কৰাৰ সলনি অধোগতিৰ পথে ল'লে 1950-51 চনত অসমৰ জনমূৰি আয় ভাৰতৰ জনমূৰি আয়তকৈ 4% অধিক আছিল কিন্তু 1998-99 চনত ৰাষ্ট্ৰীয় গড়তকৈ অসমৰ জনমূৰি আয় 41% হ্ৰাস পায় সেই অৱস্থাৰ আৰু উন্নতি নহ'ল জনমূৰি আয়ৰ ক্ষেত্ৰত অসম এতিয়া ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত 29 সংখ্যক স্থানত আছে পৰিস্থিতি বেয়াতকৈ বেয়াৰ দিশলৈ ধাৱমান হৈছে অৰুণোদয় আঁচনিৰ ধন আৰু বিনামূলীয়া চাউল এতিয়া অসমৰ জনসাধাৰণৰ জীয়াই থকাৰ একমাত্ৰ সম্বলত পৰিণত হৈছে এই পৰিস্থিতিত অৰুণোদয়ৰ ধন সামান্য বঢ়াই দিয়াটো কোনোপধ্যেই উন্নয়নৰ একক হ'ব নোৱাৰে চৰকাৰী দয়াই যেতিয়া জনতাৰ জীয়াই থকাৰ অপৰিহাৰ্য অংগত পৰিণত হয় তেতিয়া বিৰোধীৰ দায়িত্ব হৈ পৰে এক বিকল্প অৰ্থনীতিৰ ৰোডমেপ প্ৰস্তুত কৰি জনতাৰ সন্মুখত দাঙি ধৰা ইয়াৰ বাবে বিৰোধীয়ে গাঁৱে গাঁৱে ভ্ৰমণ কৰিব লাগিব জনতাৰ সমস্যাৰ খতিয়ান সংগ্ৰহ কৰিব লাগিব তাৰ সমাধানৰ ৰূপৰেখা প্ৰস্তুত কৰিব লাগিব শিক্ষা আৰু স্বাস্থ্য কিদৰে সহজলভ্য কৰিব পাৰি নাগৰিকৰ শ্ৰম শক্তি আৰু আয়ুস কিদৰে বৃদ্ধি কৰিব পাৰি তাৰো আঁচনি দেখুৱাব লাগিব সৰ্বোপৰি প্ৰতিটো পৰিয়াল প্ৰতিখন গাঁও প্ৰতিখন জিলা কিদৰে নিজৰ সম্পদেৰে স্বাৱলম্বী হৈ উঠিব পাৰে তাৰ হস্ৰকালীন আৰু দীৰ্ঘকালীন পৰিকল্পনা বিতংভাৱে দাঙি ধৰি জনসাধাৰণক আশ্বস্ত কৰিব লাগিব অন্যথা লিলিৰ সপোন লিলিতেই মৰহি যাব আপোনালোকে চাই আছিলে দি ক্ৰছকাৰেণ্ট টিভি